নহয় আজি বহুত দিনৰ মূৰত পথাৰলৈ আহিছোঁ আৰু অকণমান ভাবিছোঁ ভিডিঅ' এটা বনাওঁ বহুত দিন হ'ল বনোৱাও নাই আৰু আজি একদম বগৰী লৈ আহিছিলোঁ বগৰী খাম এতিয়া চাই থাকিবচোন দেই আৰু ইয়াত চাওকচোন ৰিংবোৰ একদম কেনেকৈ একদম লাইন কৰি সজাই দিছে ইমান ভাল লাগিছে ন এইখিনিতে আহি পেলাই বোলো ভিডিঅ' এটা বনাওঁ আৰু চাই থাকিব বগৰী খোৱা কেনেকৈ খাওঁ দেখাম অকণমান দেই আজি খুন্দাত খুন্দি খাম দেখাম আপোনালোকক এয়া দেখিছেনে বগৰী খাম আৰু এতিয়া বগৰী খুন্দা খাম আজি একদম লোভা পানী পৰি আছে এইফালে খোৱাৰ ৰাইজ ধেৰ আছে কিন্তু মানে চবেই লাজতে এতিয়া ওলোৱা নাই আজি খাম বুলিয়ে আহিছোঁ পথাৰলৈ ধনিয়া পাতো দি দিম কথা কথা মছলা আনিব মছলা বেলেগ মছলা নালাগে নহয় জলকীয়া গুড়া পেকেট এটা হৈছিলে হয় জলকীয়া গুড়া নানিলো নহয় চলা জলকীয়া গুড়াটো হৈছিলে হয় আমাৰ অভঙা আকৌ সুধিলে একদম গুটিও ফিনিচিং কৰি দিব লাগিব নে গুটিও খুন্দি পেলাই এয়া দেখিছে বগৰী একদম এতিয়া পূৰা খুন্দি হৈ গ'ল সানি ধনিয়া চনিয়া দি পেলাই একদম পূৰা জলকীয়া দি সানিম এতিয়া পূৰা খাই লওঁ আৰু দেখিছে লোভ লাগিছেনে এইপিনে একদম বৌহঁত চবেই খাবলৈ ষ্টাৰ্ট কৰিছে ময়ো খাই লওঁ দেই বহুত দিনৰ মূৰত একদম দেখিছে বগৰী খুন্দি লৈ কি ধুনীয়া লাগিছে ধনিয়া চনিয়া দি লৈ পেলাই খুন্দনাতে খুন্দি লৈছোঁ আহি পেলাই একদম গছৰ তলত খাই আছোঁ বগৰী খুন্দা কোনে কোনে খাই ভাল পাই জনাবচোন দেই মজা লাগিছে এজনী বাইদেৱে নোলাই ভিডিঅ'ত নোলাই লাজ কৰিছে আজি ইমান জ্বলা জ্বলা বোলে কমিব বোলে এইকেইটা জলকীয়াহে দিছোঁ এতিয়া মজা খাই লওঁ আজি একদম পূৰা মানিমুনি তুলিবলৈ আহিছোঁ দেখিছে এয়া বৌয়ে তুলিয়ে আছে তুলিম আৰু এই মানিমুনিবোৰ হৈছে তুলিব লাগিব ইমান ধুনীয়া ধুনীয়া মানিমুনি দেখিছেনে আজি একদম পথাৰলৈ আহিছোঁ যিহেতু সেইকাৰণে মানিমুনিও তুলি লওঁ অকণমান এনেই সময়ে নাই আজি বোলো একদম পাইছোঁ আৰু সময়কণ তুলি কৰি ল'লে আৰু খাব পাৰিম তুলি লওঁ দেই মানিমুনি খাই মই খুবেই ভাল পাওঁ সেইকাৰণে একদম পূৰা তুলি কৰি লৈছোঁ আজি একদম ৰাতিকে পিটিকা চিটিকা আলু চালু দি পেলাই কৰি খাম মজা লাগিব আজি একদম কেনেকুৱা ধুনীয়া লাগিছে পথাৰলৈ আহিছোঁ বগৰী চগৰী খাই একদম আজৰি মানিমুনিও ছিঙিলোঁ ছিঙি কৰি লৈ পেলাই এতিয়া বোলো দৃষ্টিয়ে কৈছোঁ কেমেৰাটো ধৰ মই অকণমান ৰিলচ বনাই কৰি লওঁ তাই একদম ধৰি আছে আৰু বোলো ভাবিছোঁ অকণমান আপোনালোকক দেখাওঁ পথাৰৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে বতৰটো ঠাণ্ডা ৰ'দ পৰি আছে ইয়াত সেইকাৰণে মানে ভাল লাগিছে এতিয়া যাওঁগৈ আৰু ঘৰলৈ ৰিলচ চিলচ বনালোঁ কিবা কিবি কৰিলোঁ ভাল লাগিলে আৰু এয়া চাওকচোন পথাৰৰ পৰিৱেশটো বোলো অকণমান আপোনালোকক দেখাই দিওঁ ইমান ধুনীয়া পথাৰখন সঁচাকৈ বহুত ধুনীয়া লাগে সেই আৰু আহি লৈ ঘৰত একদম মানিমুনিকেইডাল কাটি কৰি লৈ আলু পুৰি ল'লোঁ ইপিনে পিঁয়াজ এটাও কাটি কৰি ল'লোঁ ধুনীয়াকৈ এইখিনি পিটিকা এখন বনাম আৰু জলকীয়াও পুৰি ল'লোঁ আৰু তাৰ লগতে এইপিনে ভাত মই বহাই দিছোঁ ভাতো হ'ব আৰু এইপিনে মই তিতাকেৰেলাকেইটা ঘৰৰ হয় এইকেইটাও কাটি কুটি থৈ দিছোঁ ৰাতিপুৱা মোক সোনকালে বনাব লাগিব যিহেতু এইকেইটা কাটি কৰি ৰেডি কৰি থৈছোঁ এইপিনে পিটিকাখন একদম পূৰা ধুনীয়াকৈ মানিমুনি আৰু ধনিয়া পিঁয়াজ চিয়াজ দি কৰি লৈ কাটি কৰি ল'লোঁ দেখিছে একদম খাম আৰু এতিয়া টিপট্ৰি হাই ফ্ৰেণ্ড আজি একদম পূৰা দেখিছে দিনত টেঙা খালোঁ বগৰী তাৰপিছত মানিমুনি তুলি কৰি আনিলোঁ মানিমুনিকেইটাতো এতিয়াতো কিবা এটা কৰি খাব লাগিব সেইকাৰণে একদম পূৰা আলু চালু দি পিটিকা কৰিছোঁ বহুত ধুনীয়া লাগে খাই চাবচোন আজি এতিয়া মই একদম পূৰা মানিমুনি আৰু আলু পোৰা দি পিটিকা কৰি লৈছোঁ এতিয়া ভাত খাম ভাতত মানে দিনৰে মাংস আছিলে সেইকাৰণে পিটিকা অকণ কৰিছোঁ আৰু মাংস তাই আদিয়ে খাম চাই থাকিব দেই খাই থাকিম এতিয়া আৰু বহুত ধুনীয়া লাগে এয়া দেখিছে একদম জালুক দিয়া একদম লোকেল চিকেন হয় আৰু একদম ভাত বাঢ়ি কৰি লৈছোঁ খাম আৰু এতিয়া তৃপ্তিৰে দেখিছে মানিমুনি আলু পিটিকা গৰম গৰম ভাতৰ লগত একদম চাৰ আহাই নাই পানী গৰম কৰি আছে মই খাইহে আছোঁ ভোক লাগিছে পিটিকাখন দি একদম বহুত ধুনীয়া লাগে খাই পেলাই খাই লওঁ বাই বাই